গুড মৰ্ণিং ৰাইজ। আজি চাওক, মই হাড়দি নোহোৱা মাংস মানে মাহঁতে সৰুতে কৈছিলেতো চয়াবিনক হাড়দি নোহোৱা মাংস বুলি, তাকে বনাবলৈ লৈছোঁ। তাৰ কাৰণে চয়াবিনখিনি অকণমান বইল কৰি ল'লোঁ, লৈ পেলাই বাকী ৰঙালাও আৰু মই আলু যোগাৰ কৰি লৈছোঁ আৰু অলপমান মটৰ। বাকী আজি মানে একচুৱেলি আমাৰ নিৰামিষ হয়, ঘৰত নিৰামিষ চলে, সেইটো কাৰণে পিঁয়াজ নিদিলোঁ আৰু গতিকে কেৰাহীখন পাতি তাতে তেলখিনি গৰম হ'বলৈ দি বইল কৰি ৰখা চয়াবিনখিনি ভাজিবলৈ লৈছোঁ। চয়াবিনখিনিত প্ৰয়োজন অনুসৰি অলপমান নিমখ, অকণমান হালধি দি ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু অকণমান মই দিছোঁ আপোনাৰ কাশ্মীৰী মিৰ্চ পাউডাৰ, যাতে কালাৰটো অলপমান ধুনীয়া হয়। গতিকে এইখিনি অকণমান সৰুতে মাহঁতে কাক বাৰু মাংস বুলি কয় চয়াবিন খুৱাইছিলে জনাবচোন। বাকী আমাক বাৰু মাহঁতে কৈছিলে, বাট বুজিতো পাইছিলোঁ। এতিয়া চয়াবিনখিনি আপোনাৰ ভজা হোৱাৰ পাছত কাঢ়ি থৈ সেই একেটা কেৰাহীতে মিঠাতেল অলপ দি মই কেইটামান শুকান জলকীয়া, ইলাচি, লং এনেকৈ মিক্স কৰি তেজপাত এখিলা সৈতে দি দিলোঁ। তাৰপাছত মই কাটি ৰাখিছিলোঁ যে বিলাহীটো দি দিলোঁ। মোৰ মানে কি জানেনে, বিলাহী নোহোৱাকৈ মোৰ এখন আঞ্জাও নহয়, নাজানো বিলাহীটো কি পিছত লাগি থাকে। তাৰ পৰা অকণমান মটৰ চেলাই ৰাখিছোঁ, মটৰখিনিও দি দিলোঁ। মটৰখিনি অকণমান ভাজ খোৱাৰ পাছত ৰঙালাও আৰু আলুখিনি দি দিলোঁ। তাৰপাছত প্ৰয়োজন অনুসৰি নিমখ, হালধি দি পেলাই অকণমান সময় লৰাই দিছোঁ। তাৰপিছত অকণমান কম কৰি পেলাই মই ঢাকনি লগাই অলপ সময় ৰাখি দিলোঁ। বেছি সময় নাৰাখোঁ, সিজিবলৈ অলপ সময় ৰাখি দিছোঁ। 10 মিনিটমান ঢাকনিখন মাৰি থৈ পেলাই মাৰি থ'লে মানে বস্তুখিনি ধুনীয়াকৈ সিজি যায়। এয়া চাওক, ঢাকনি খুলি চাইছোঁ, 10 মিনিট পিছত ধুনীয়াকৈ আলুখিনি সিজি গৈছে। এতিয়া মই অকণমান ধনিয়া গুড়া ব্যৱহাৰ কৰিছোঁ, বেলেগ একো মছলা দিয়া নাই আৰু মই সদায় কিমাননো মছলা খাম, সেইকাৰণে অকণমান ধনিয়া গুড়া ব্যৱহাৰ কৰি পেলাই আকৌ ধুনীয়াকৈ মিক্স হৈ যোৱাকৈ লাৰি আছোঁ। তাৰপাছত মই অকণমান পানী দিম, যিহেতু গোটেইখিনি সিজিয়ে গৈছে, তথাপিও অকণমান পানী দিম যাতে গোটেইখিনি ধুনীয়াকৈ মিক্স হৈ যায়। যোৱাৰ অলপমান পিছতে পানীখিনি উতলাৰ লগে লগে মই ভাজি ৰখা চয়াবিনখিনি ইয়াতে ধুনীয়াকৈ ঢালি দিম। তেতিয়া চয়াবিন বাৰু অলপমান বেছিয়ে হ'ল, তথাপিও মই বাৰু বেয়া নাপাওঁ। বাকী ধুনীয়াকৈ মিক্স হৈ গৈছে। এতিয়া মিক্স হোৱাৰ পাছত মই কষ্টুৰি মেথি অলপমান ব্যৱহাৰ কৰিছোঁ স্মেলৰ কাৰণে। ধুনীয়া এটা স্মেল আহে কষ্টুৰি মেথিখিনি দিয়াৰ পৰা। একদম শেষত মোৰ মৰমৰ ধনিয়া পাতখিনি, এইখিনি নিদিলে যেন আঞ্জাখন আধৰুৱা, সেইটো কাৰণে ধনিয়া পাতখিনি দি এয়া মই ৰেডি কৰি লৈছোঁ। টিফিনটোত ভৰাই ল'লোঁ। মৰ্ণিং যিহেতু টিফিনৰ কাৰণে খানা ৰেডি কৰা হয়। এতিয়ালৈ মই আহিছোঁ দেই ৰাইজ, বাই বাই।